এই ক্ৰেডিটটো দিছো কামনা বটাৰ ৰাইজৰ পিছতে পৰৱৰ্তী সময়ত মই ক্ৰেডিটটো দিছো মোৰ পৰমশ্ৰদ্ধাৰ কাৰ্যকৰ্তা বন্ধুসকলক অসম গণ পৰিষদৰ নেতৃত্ব সন্মানৰ সভাপতি অতুল বৰা ডাঙৰীয়া এ বি বি এল দলৰ সভাপতি তথা বিটি চি চিফ প্ৰমোদ বৰা ডাঙৰীয়া তেখেতসকলৰ আটাইবিলাক নেতৃত্ব কাৰ্যকৰ্তা বন্ধু সকলোৰ সমন্বিত প্ৰচেষ্টাত আগন্তুক দিনতো এই ধাৰাবাহিকতাত আমি ৰাখিব লাগিব নিশ্চিতভাৱে অসমৰ ৰাইজৰ আশীৰ্বাদ লৈ আজি যে আমি এক হৰ্তুল্লাস পৰিস্থিতি পাবলৈ সক্ষম হৈছোঁ আগন্তুক যি আমাৰ কৰ্পৰেচন নিৰ্বাচন বা মিউনিচিপালিটি বৰ্ডৰ নিৰ্বাচন হ'ব পৰৱৰ্তী সময়ত পঞ্চায়ত নিৰ্বাচন হ'ব পৰৱৰ্তী সময়ত লোকসভা নিৰ্বাচন হ'ব এই নিৰ্বাচনটো এই ধাৰাবাহিকতা আমি অক্ষুণ্ণ ৰাখিম আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্ব অসমক ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ়াত বা আগুৱাই নিয়াত যি প্ৰণালীবদ্ধ যি ছিষ্টেমেটিক এক প্ৰণালী লোৱা হৈছে এই ইয়াত আপ্লুত হৈছে ৰাইজ আৰু এই ৰাইজৰ সদায় আমি দায়বদ্ধতাৰে আছোঁ আৰু আজি এটা কথা ক'লোঁ যিখিনি কথা কোৱা হৈছে নিৰ্বাচনৰ সময়ত এইখিনি কথা 100% মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত এই পাঁচটা বিধানসভা সমষ্টিৰ লগতে অন্যান্য সমষ্টিটো এইদৰে ত্বৰান্বিত হ'ব বিকাশৰ ধাৰা মই আৰু বিশেষ নকওঁ সকলোকে মই স্বাগতম জনালোঁ পুনৰবাৰ পোহৰৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগে লগে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আপোন সকলোকে উদ্দেশ্যে সম্বোধন কৰাৰ কাৰণে আহ্বান জনাইছোঁ সাংবাদিক বন্ধুসকল আজি অসমত ফলাফল ঘোষণা কৰা পাঁচটা বিধানসভা সমষ্টিৰ পাঁচটাতেই ভাৰতীয় জনতা পাৰ্টি আৰু আমাৰ মিত্ৰ দল ইউ পি পি এলে এক চমকপ্ৰদ সাফল্য লাভ কৰিবলৈ সক্ষম হ'ল ৰূপজ্যোতি কুৰ্মী সুশান্ত বৰগোহাঁই আৰু ফণীধৰ তালুকদাৰ তিনিওগৰাকী বিধানসভাত নতুন নহয় কিন্তু আমি নতুনত্ব য'ত দেখিছোঁ সেয়া হৈছে যে সুশান্ত বৰগোহাঁই দুবাৰ যেতিয়া বিধানসভালৈ নিৰ্বাচিত হৈছিল তেখেত 3000 ভোটত সৰ্বাধিক জিকিবলৈ সক্ষম হৈছিল ৰূপজ্যোতি কুৰ্মীৰো আমি যি মাৰ্জিন দেখিবলৈ পাইছিলোঁ তাৰ আগত আৰু যোৱা বিধানসভাত ফণীধৰ তালুকদাৰে 3000 ভোটত জিকিবলৈ সক্ষম হৈছিল তাৰ তুলনাত মৰিয়নীত 40,104 ভোটত ৰূপজ্যোতি কুৰ্মীৰ বিজয় হয়তো মৰিয়নীৰ ৰাজনীতিৰ বাবে এটা অভিলেখ ঠিক সেইধৰণে ভৱানীপুৰতো 25,641 ভোট যিজন ব্যক্তি ছমাহ আগত 3000 ভোটত জিকিছিল তেওঁ আজি 25,641 ভোটত জিকিবলৈ সক্ষম হৈছে আমাৰ দুটা মিত্ৰ দল গোঁসাইগাঁও সমষ্টিত 10,000 ভোটত যোৱা নিৰ্বাচনত আমি পৰাজিত হৈছিলোঁ এই নিৰ্বাচনত আমি 28,252 পিছত মই আপোনালোকক ক'ম আৰু 14,000 ভোট হয়তো আমাৰ যোগেই হ'লহেঁতেন আৰু তামোলপুৰত আমাৰ মিত্ৰ দল ইউ পি পি এলৰ জোলেন দৈমাৰী প্ৰায় 56,000 ভোটত জিকিবলৈ আজি সক্ষম হৈছে অসমবাসী ৰাইজলৈ বিশেষকৈ এই পাঁচটা সমষ্টিৰ ৰাইজলৈ মই মূৰ দোৱাইছোঁ ভাৰতীয় জনতা পাৰ্টি আৰু আমাৰ মিত্ৰগোষ্ঠীৰ প্ৰতি দেখুওৱা তেখেতসকলৰ মৰম আৰু আশীৰ্বাদক আমি শিৰত তুলি লৈছোঁ আৰু নিৰ্বাচনৰ সময়ত তেখেতসকলৰ মাজত আমি যি ধৰণে উন্নয়ন আৰু বিকাশৰ আশ্বাস দিছিলোঁ সেই প্ৰতিটো প্ৰতিশ্ৰুতিকে ৰূপায়ণ কৰাৰ দৃঢ় সংকল্পৰ কথা পুনৰ এবাৰ দোহাৰিছোঁ অসমবাসী ৰাইজক কৃতজ্ঞতা জনাইছোঁ যে 5 মাহ চৰকাৰখনে পূৰ্ণ হোৱাৰ পিছত চৰকাৰখনক এটা বলিষ্ঠ সাহস আৰু চৰকাৰৰ কাম কাজক পুনৰ এবাৰ সমৰ্থন আজি যি এক অভূতপূৰ্ব জনাদেশৰ জৰিয়তে দোহাৰিলে তাৰ বাবে মই অসমবাসী ৰাইজক কৃতজ্ঞতা জনাইছোঁ
प्रधानमंत्री नरेन्द्र मोदी डांगरिया उत्तर पूर्व भारत एटा अग्रणी विकास क्षेत्र रूपान्तर करार बाबे निरंतर यात्रा अब्याहत राखी से केवल अहमते नहय मिजोराम नागालैंड मेघालय आरो अहम एक गुटे केखन राज्यते एनडीए आरो नेडार निरंकुश विजय प्रधानमंत्री नरेन्द्र मोदी डांगरियार उत्तर पूर्वर विकासर यात्रार प्रति उत्तर पूर्वर राइजे पुनर एबार समर्थनक आको एबार जनादेशर जरिए दोहारिले समग्र निर्वाचनर प्रक्रियाटोत भारतीय जनता पार्टी राष्ट्रीय सभापति जे पी नड्डा भारतर गृहमंत्री अमित शाह डांगरिया आरो आमार सांगठनिक सम्पादक बि एल सन्तोष केन्द्रीय मंत्री सर्बानंद सोनोवाल डांगरिया जी सक्रिय भावे आमाक उपदेश दिले परामर्श दिले तार बाबे मैं तेखेतसकलको धन्यवाद आरो कृतज्ञता जनाइछो। सांबादिक बंधुसकल এই নিৰ্বাচনত অসম গণ পৰিষদ দল UPPL দল আৰু গণ শক্তি এই গোটেইকেইটা দলে অত্যন্ত নিস্বার্থভাৱে ভাৰতীয় জনতা পাৰ্টিৰ বিজয়ক সহায় কৰিছিলে UPPLৰ বিজয়ত সহায় কৰিছিলে। মই তেখেতসকলক পুনৰ এবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। মিচিং স্বায়ত্তশাসিত পৰিষদ দেউৰী স্বায়ত্তশাসিত পৰিষদ আৰু সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যকৰ্তাসকলেও থাওৰা বিধানসভা সমষ্টিত যি ধৰণে আমাক সহায় সহযোগিতা কৰিছিলে তাৰ বাবে মই তেখেতসকলক কৃতজ্ঞতা জনাইছো। আমি আশা কৰোঁ যে এই জনাদেশৰ পিছত এই অভূতপূৰ্ব বিজয়ৰ পিছত ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰগোষ্ঠীয়ে নিজৰ নিৰ্বাচনী ইস্তাহাৰ আৰু জনসাধাৰণৰ প্ৰতি দিয়া প্ৰতিশ্ৰুতিসমূহ ৰূপায়ণৰ বাবে আমি আকৌ এবাৰ দুৰন্ত গতিত আগবাঢ়িব পাৰিম। মই সদায় বিশ্বাস কৰোঁ যে মানুহে আমাক জিৰণি ল'বলৈ ভোট দিয়া নাছিল আৰু আমি জিৰণি ল'ব নোৱাৰোঁ। আমাক জিৰণি লোৱাটো মানুহে নিবিচাৰে আৰু আমিও জিৰণি ল'ব নিবিচাৰোঁ। এক দুৰন্ত গতিত অসমৰ বিকাশৰ যাত্ৰা ভৰিখন মাটিত থৈ হাতখনেৰে আকাশ চোৱাৰ মন লৈ আমি আগবাঢ়ি যাম আৰু এই জনাদেশৰ জৰিয়তে পুনৰ এবাৰ আমি ৰাইজৰ যি আস্থা পালোঁ ৰাইজৰ যি মৰম পালোঁ ৰাইজৰ যি আশীৰ্বাদ পালোঁ তাৰ বাবে মই অসমবাসী ৰাইজৰ ওচৰত পুনৰবাৰ বিনম্ৰতাৰে সৈতে মূৰ দোৱাইছোঁ। আমাৰ এই বিজয়ৰ আঁৰত ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলৰ যি সততা দলটোৰ প্ৰতি আত্ম উৎসৰ্গা যি ধৰণে তেওঁলোকে কাম কৰিলে যোৱা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থীসকলে নিজে টিকট নোপোৱাৰ পিছতো নৱাগত প্ৰাৰ্থীসকলৰ কাৰণে যি ধৰণে কাম কৰিলে সিয়ে ভাৰতীয় জনতা পাৰ্টিৰ ৰাজনৈতিক আদৰ্শক পুনৰ এবাৰ জনমানসত প্ৰতিষ্ঠা কৰিলে যে এই দল পদবীৰ বাবে নহয় এই দল ৰাষ্ট্ৰ আৰু জনতাৰ বাবে উৎসৰ্গিত এক ৰাজনৈতিক আদৰ্শ। মই সমূহ ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলক ধন্যবাদ আৰু কৃতজ্ঞতা দিছোঁ। শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকল, যোৱা ছটা মাহ আমাৰ কাৰণে বহু গুৰুত্বপূৰ্ণ ঘটনাৰে সমাহিত হৈ আছিল। এই সময়ছোৱাৰ ভিতৰত আমি বহু উন্নয়নমূলক কাম কাজ দেখিছিলোঁ, বহু প্ৰশাসনিক বিত্তীয় পৰিৱৰ্তন দেখিছিলোঁ আৰু চিপাজাৰৰ গৰুখুঁটিত আত্মনিৰ্ভৰশীল অসমৰো এক নতুন আৰম্ভণি আমি দেখা পাইছিলোঁ। মই ভাবোঁ
যে অনাগত চাৰে চাৰিটা বছৰত অসমৰ সকলো ৰাইজক আৰু সকলো জাতি উপজাতি সম্প্ৰদায় সকলোকে বিশ্বাসত লৈ সভ্যতা আৰু বিকাশ দুয়োটাক আগত ৰাখি আমি অসমখনক ভাৰতবৰ্ষৰ পাঁচখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন হিচাপে আগুৱাই লৈ যোৱাৰ বাবে আমি কাম কৰি যাম। পুনৰ এবাৰ মই অসমৰ ৰাইজক অত্যন্ত শ্ৰদ্ধাৰে সৈতে তেখেতসকলৰ শ্ৰীচৰণক মই প্ৰণাম জনাইছোঁ আৰু অসমবাসী ৰাইজক পুনৰ এবাৰ কথা দিছোঁ যে আমি দুৰন্ত গতিত আগুৱাই যাম, জিৰণি আমি দুৰন্ত গতিৰে অসমৰ বিকাশৰ যাত্ৰাত পুনৰ এবাৰ আগুৱাই যাম। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে কৰিব পাৰে। ক'ব পাৰে আমাৰ কাৰ্যকৰ্তাসকল অলপমান হয় চক 2006 চনত অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী মনোৰঞ্জন দাস শেষবাৰৰ কাৰণে ভৱানীপুৰ সমষ্টিত বিজয়ী হৈছিল। 2006 চনৰ পৰা 2021 চনলৈ এই সমষ্টিটো UDF দলৰ অধীনত আছিল বা UDF দলৰ দখলত আছিল। অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ জন্মভূমি এই ভৱানীপুৰ সমষ্টিটো UDFৰ দখলত থকা জাতিটোৰ বাবে এটা লজ্জাৰ কাৰণ হৈ আছে। আমি জাতিটোৱে ক'ৰবাত বিজয়ৰ পিছতো ক'ৰবাত আমাৰ মনত খেদ আছিল। জোনৰ বুকুত যেনেকৈ দাগ এটা থাকি গৈছে তেনেকৈ দুয়োটা নিৰ্বাচনৰ বিজয়ৰ পিছতো ভৱানীপুৰৰ বিজয়ে আমাক ক'ৰবাত আজি 2006 চনৰ পিছত সেই বেদনাখিনিক আমি ধুবলৈ পাই সেই বেদনাখিনিক আমি প্ৰাপ্তিৰ আনন্দলৈ ৰূপান্তৰিত কৰিবলৈ পাই আমি গৌৰৱ অনুভৱ কৰিছোঁ। Today's electoral victory in Assam in 5 seats, it is not a normal victory because in every seat we got victory margins which we could not achieve even during the general election. In some of the constituency we have seen margins which have never been seen by the political history of those particular constituency. We own 5 seats, probably that is an understatement. We own all the 5 seats by huge and huge margin. If you go further, we have not only owned in Assam, our alliance partner or constituent of NEDA has owned all the 3 seats in Meghalaya. Our partner has owned uncontested 1 seat from Nagaland, and we have also, MNF has also owned single seat from Mizoram. So in a way, the people of Northeast has once again reposed their faith in the leadership of Prime Minister's visionary policies. Coming back to Assam, this is truly a victory of the Prime Minister's development initiative for the state of Assam. I'd like to offer my deep gratitude to the people of Assam, Prime Minister Modi, Home Minister Sri Amit Shah, and our party president Sri J.P. Nadda for this resounding victory. মই গৌৰৱ অনুভৱ কৰোঁ
যে অসমৰ মুখ্যমন্ত্রী হিচাপে এই নির্বাচনী প্রচার অভিযানত এই পাঁচটা সমষ্টির উন্নয়ন আর বিকাশের যাত্রার লগত নিজক সমাহিত করব পাৰিছো। আর যত যেনেকে কথা দিছিল প্রত্যেকটো কাম আমি করিম। আর বিরোধীয় যদি ভাবে যে উন্নয়নের রাজনীতি করাটো ভুল, তো মোর কবলগীয়া একো নাই। সো ভারতীয় জনতা পার্টিয়ে বিকাশের রাজনীতির কথা কয় আর বিকাশের রাজনীতি করে। গতিকে মই ভাবো যে এই পাঁচটা সমষ্টির নির্বাচনের ফলাফলে যা পাঁচটা মাহত আমার সরকারের কাম কাজের উপর রাইজে পুনের এবার আস্থা পোষণ করিলে, রাইজে আকো এবার আমাক আশীর্বাদ দিলে। সাধারণ নির্বাচনত আমাক আশীর্বাদ দিছিলে, পুনের এবার আমাক আশীর্বাদ দি আগবাড়ি যাবলৈ প্রেরণা দিলে। মাজুলীত উপনির্বাচন হব, কনস্টিটিউশনাল রিকুয়ারমেন্ট আছে। আর এই উপনির্বাচনত পাঁচটা সমষ্টিতে আমার মন্ত্রীসভার সদস্য সকল আর ভারতীয় জনতা পার্টির কার্যকর্তা সকলে আর আমার মিত্র দলের কার্যকর্তা সকলে যি ধরনে কাম করিলে আর রাইজর মরম আর আশীর্বাদ পালে, সি বহুজনক প্রেরণা যোগাব যে ভারতীয় জনতা পার্টি যোগ দিয়ার বাবে। কিন্তু কথা এটাই যে আমার সম্মুখত পৌরসভার নির্বাচন আছে। ফেব্রুয়ারি মাহত আমি কোভিডর যদি পরিস্থিতি জটিল নহয়, ফেব্রুয়ারি মাহত আমি পৌরসভার নির্বাচনের বাবে নিজক সাজু করব। গতিকে মই ভাবো যে বারে বারে নির্বাচন খেলি থাকাটো উচিত নহয়। কিন্তু এইটো ঠিক যে অসমৰ আৰু দুই তিনিটা সমষ্টি ৰাইজে ডেফিনেটলি উপনির্বাচন বিচাৰে। মই আজিয়ে কব খোজা নাই, কিন্তু উপনির্বাচন বিচাৰে সেইটো মই জানো, কিন্তু কত কেনেকে কেতিয়া হব সেইটো সময়ত আমি সিদ্ধান্ত। অসমখনক মই এনেকে নাচাও যে উজনিখনত কংগ্রেস শূন্য করিম, নামনিত UDF থাকিব, বরাক ভেলিত কংগ্রেস থাকিব, এনেকে নহয়। শদিয়ারপরা ধুবুরীলৈ ভারতীয় জনতা পার্টি আর প্রধানমন্ত্রী মোদি আর আমার ইয়ার মিত্রগোষ্ঠীর বিজয় ধ্বজা উড়িব লাগে। গতিকে মূল লক্ষ্যটো কেতিয়াবা নহয় কেতিয়াবা 126টা সমষ্টি। গতিকে অসমত এনেকুৱা পরিবেশ আহিব, এইবার ভবানীপুর আর গোসাইগাঁও নির্বাচনত যদি আপনাদের পোলিং স্টেশন বিলাক চাই, ভারতীয় জনতা পার্টি কেতিয়াও নিদিয়া মানুষও এইবার আমাক ভোট দিছে। প্রথমবারের বাবে ভারতীয় জনতা পার্টিক এনেকুৱা মানুষও ভোট দিছে যিসকলে হয়তো কেতিয়াও বিজেপিক ভোট দি পোৱা নাছিল। গতিকে মইতো দেখো যে মোৰ জীবনকালতে এনেকুৱা এটা সময় দেখিম যে 126টাতে বিজেপি জিকিছে। কংগ্রেসের বিধায়ক সকলে মোক কৈছিল আমি নিজিকো বুলি। যোৱাকালি ৰাতিও মই কংগ্রেসের 10-12 জন MLA লগত কথা পাতি আছিল, মোকতো তেওঁলোকে কৈছে নিজিকে বুলি। সভাপতি জন বিধায়ক নহয় নহয়। যোৱাকালি ৰাতি ৰণোজ পেগু, মই, জয়ন্ত মল্ল বৰুৱা আৰু কোনোবা জন, আমি চাৰিজন বহি আছিল। রাতে 12:30 যান কংগ্রেসের MLA ফোন করেছে 10-12, কোনেওতো মোক জিকিম বলে কোয়া নাই। সবে কৈছে দাদা আমি, কোনোবাই কৈছে 30,000 হারিম, কোনোবাই কৈছে 25,000 হারিম, কোনোবাই সভাপতির লগর প্রায় ফোন করেছে যে দাদা আমি ইয়াত এনেই আহিছো আমি হারিম। গতি মই নাভাবো যে বিধায়ক সকলে রাইজর কথা বুঝি নাপায় বলে, তেওঁলোকে জানে, তেওঁলোকে পজিশনটো